বন্ধুসকল মই এটা ভিডিও আপলোড দিছিলোঁ যে ইউটিউবত আপোনালোকে কেনেকৈ ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব পাৰে বা ফেসবুকে কেনেকৈ আপোনালোকক টকা দিয়ে। আপোনালোকে এই ভিডিওটো হয়তো দেখিছে, কিন্তু এই ভিডিওটো বহুত পুৰণি হৈছে, কমেও এবছৰ হৈছে। আৰু এই ভিডিওটোত যে কৈছিলোঁ কিছুমান কথা, এতিয়া সেইবোৰ কথা বা সেইবোৰ নিয়ম নীতি এতিয়া ফেসবুকে সলনি কৰিছে। সো বন্ধুসকল, এতিয়া নতুনকৈ যিসকলে ফেসবুকত কাম কৰিম বুলি ভাবিছে বা ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে, তেনেহ'লে এই ভিডিওটো আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে। কাৰণ মই এই ভিডিওটো আজি আপোনালোকৰ লগত আলোচনা কৰিম যে ফেসবুকৰ পৰা টকা কেনেকৈ পায়, ফেসবুকে ক'ৰ পৰা টকা দিয়ে, ফেসবুকে কিয় টকা দিয়ে, আৰু ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ হ'লে আপোনালোক কি কৰিব লাগে, ফেসবুকে কিমান ভিউজত কিমান টকা দিয়ে, আৰু ফেসবুক একাউণ্ট মনিটাইজেশ্যনৰ কাৰণে আপোনালোক কেনেকৈ ফেসবুক একাউণ্ট মনিটাইজ কৰিব লাগে, লগতে ফেসবুকৰ একাউণ্ট কেনেকৈ গ্ৰ' কৰিব পাৰি, আৰু আপোনালোকৰ ফেসবুক একাউণ্টত মনিটাইজেশ্যন যে অপশ্যন থাকে সেই মনিটাইজেশ্যন মানে কি, সম্পূৰ্ণ কথা এই ভিডিওটোত মই আপোনালোকৰ লগত একেবাৰে খুলি আলোচনা কৰিম। বলক বন্ধুসকল ভিডিওটো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকৰ মোৰ চেনেল নতুন হৈছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং আৰু ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলত পাব। বলক বন্ধুসকল এতিয়া ভিডিওটোৰ মাজলৈ আগবাঢ়ো। বন্ধুসকল প্ৰথম প্ৰশ্নটো বা প্ৰথম কথাটো হৈছে আপোনালোকৰ ফেসবুকে ক'ৰ পৰা টকা দিয়ে। চাওক বন্ধুসকল, ফেসবুকে যে আপোনালোকক টকা দিয়ে আপোনালোকে ফেসবুক একাউণ্ট মনিটাইজ কৰাৰ পিছত, আপোনালোকে চিম্পলি চাব, যেনেকৈ আপোনালোকে এই মোৰ এই ভিডিওটো চোৱাৰ আগত আপোনালোকে হয়তো এডছ আহিছে, আপোনালোকে কিছুমান এডছ স্কিপ কৰিব পাৰে বা কিছুমান এডছ স্কিপ কৰা নাযায়। এনেকুৱা ধৰণৰ এডছ আপোনালোকৰ ফেসবুকতো আহে। এতিয়া এই যে এডছবিলাক আহে, এই এডছবিলাক লগাই কিছুমান ডাঙৰ ডাঙৰ কোম্পানী, ধৰি লৈছোঁ আপোনালোকৰ ফ্লিপকাৰ্ট বা এমাজনে তেওঁলোকৰ প্ৰডাক্ট চেল কৰিবলৈ, তেওঁলোকৰ বস্তু বিকিবলৈ ফেসবুকত বা ইউটিউবত এডছ লগাইছে। চিম্পলি মই এতিয়া আপোনালোক ফেসবুকতে ধৰি লৈছোঁ, ফেসবুকত এডছ লগাইছে, আৰু সেই ফেসবুকৰ যে এডছ লগাইছে তেওঁলোকে পইচা দিয়ে। ফেসবুকৰ মেটা এডছ বুলি কয়। আপোনালোকে যদি নাজানে ফেসবুকৰ মেটা এডছ মানে কি, তেনেহ'লে আপোনালোকক কমেণ্টত সুধিব, মই আপোনালোকক একদম ডেডিকেট ভিডিঅ'টো বনাই আপোনালোকক ভালদৰে বুজাই দিম ফেসবুকৰ মেটা এডছ কেনেকৈ কি কাম কৰে। আপোনালোকে যেতিয়া কোনো এটা কোম্পানী বা কোনো এটা ইণ্ডাষ্ট্ৰীয়ে তেওঁলোকৰ প্ৰডাক্টবোৰ বিকিবলৈ ফেসবুকত এডছ লগায়, সেই এডছবিলাক ক'ত লাগিব? সেই এডছবিলাক আপোনাৰ দৰে বা মোৰ দৰে যিসকলে ভিডিঅ' বনায় সেইসকলৰ ভিডিঅ'ত আগত পিছত বা মাজত কিছুমান এডছ লাগে। সেই এডছ লগতে তেওঁলোকে যিখিনি পইচা দিছে সেইখিনি পইচা ফেসবুকৰ মেটা এডছলৈ গুচি যায়, আৰু সেইখিনি পইচা আপোনালোকৰ দুভাগ হয়। আগতে আছিল আপোনালোকৰ 45% আৰু আপোনালোকৰ আছে 55% এনেকুৱা চিষ্টেম হ'ল। কিন্তু আপোনালোকে ছাপ'জ ধৰিছোঁ 50%, আপোনালোকে 50% পালে সেই ভিডিঅ'টো এডছ অহাৰ পৰা আপোনালোকে 50% পালে, আৰু তাৰে 50% আপোনালোকে ফেসবুকৰ যিটো কোম্পানী আছে ফেসবুকে নিজা কৰিলে। এনেকৈ আপোনালোকে এই চিষ্টেমতে আপোনালোকে ফেসবুকৰ পৰা টকা উপাৰ্জন আপোনালোকে যে কৰে সেইখিনি টকা আপোনালোকে এনেধৰণে আহে, ফেসবুকে নিজে পকেটৰ পৰা টকা নিদিয়ে। এতিয়া সেইটো ফেসবুকে কিয় টকা দিয়ে? চাওক বন্ধুসকল, যদি ফেসবুকে যদি যিসকলে ভিডিঅ' বনায় তেওঁলোকক যদি টকা নিদিয়ে, আপোনালোকে এনেতো আপোনালোকে ভিডিঅ' নবনায়, আপোনালোকে টকা পাবলৈহে ভিডিঅ' বনাব, আৰু আপোনালোকে ভিডিঅ' বনালেহে তেওঁলোকৰ তাত এডছ লগাবলৈ ডাঙৰ ডাঙৰ কোম্পানী এডছ লগাব। তেনেকৈ মানে এই চিষ্টেমটো চলি আছে। এইটো কাৰণতে ফেসবুকে আপোনালোকক টকা দিয়ে, আৰু ফেসবুকে টকা ক'ৰ পৰা দিয়ে? ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰীৰ পৰা, বা এডছ লগোৱা যিখিনি ৰেভিনিউ থাকে এডছ ৰেভিনিউ, তাৰে মানে 50% আপোনালোকক দিব, আৰু 50% আপোনালোকে ফেসবুকে ৰাখিব। অলপ বেছি হয়, তথাপিতো মই আপোনালোক ভালদৰে বুজাবলৈ সহজতে 50-50 কৰি দিছোঁ। এতিয়া হৈছে ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ আপোনালোকে কি কৰিব লাগে। চব বন্ধুসকল, ফেসবুকৰ পৰা যদি আপোনালোকে টকা উপাৰ্জন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰথমতে আপোনালোকে ফেসবুক একাউণ্ট এটা বনাব লাগিব, আৰু আপোনালোকে ফেসবুক একাউণ্ট বনাই যদি আপোনালোকে পেজ চলাই আছে পেজৰ পৰাও টকা উপাৰ্জন কৰিব পাৰে, আৰু যদি আপোনালোকৰ নৰ্মেল একাউণ্ট চলাই আছে তেনেহ'লে আপোনালোকৰ ফেসবুক একাউণ্টটো আপোনালোকে প্ৰফেচনেল মডেলে অন কৰিব লাগিব বা ক্ৰিয়েটৰ মডেলে অন কৰিব লাগিব, যাতে আপোনালোকৰ ভিডিঅ' বনাই আপোনালোকে ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব পাৰি। কেনেকৈ আপোনালোকে যদি নাজানে ফেসবুকৰ প্ৰফেচনেল মড কেনেকৈ অন কৰিব লাগে, তেনেহ'লে আপোনালোকৰ মোৰ এই ভিডিঅ'টোত আই বটনত আহি থকা ভিডিঅ'টো চালে আপোনালোকে গম পাব। এতিয়া আহিছোঁ ফেসবুকে কিমান ভিউজত কিমান টকা দিয়ে। চাওক আপোনালোকে ক'বলৈ গ'লে, আমি যদি ইংলিছত বা আপোনালোকৰ হিন্দীত ভিডিঅ' বনাওঁ তেনেহ'লে আমাৰ ফেসবুকৰ আৰ্নিং বেছি হয়। যদি আমি অসমীয়া ভাষাত ভিডিঅ' বনাওঁ তেনেহ'লে আমাৰ আৰ্নিং বহুত কম হয়। তথাপিতো আপোনালোকে ধৰি লৈছোঁ, যদি আপোনালোকে ইংলিছত ভিডিঅ' বনায়, আৰু ইংলিছত যিসকলে ভিডিঅ' বনায় তেওঁলোকৰ ভিডিঅ'বিলাক যিবিলাক এডছ আহে সেইবিলাক আপোনালোকৰ ফৰেইন কাণ্ট্ৰি যেনেকৈ US UK পৰা এডছ আহে, আৰু US UK আপোনালোকে কোনো এটা কোম্পানী বা কোনো এটা ব্ৰেণ্ডে এডছ লগালে, ধৰি লৈছোঁ 1000 ভিউজত $1, এতিয়া আছে আপোনালোকৰ 86 ৰুপিজ। চাওক বন্ধুসকল, 1000 ভিউজত 86 টকা পায়, আৰু আমি যদি ইণ্ডিয়ান যদি ৰুপিছত আমি কনভাৰ্ট কৰোঁ 86 টকা, যদি আমি অসমীয়াত ভিডিঅ' বনাওঁ তেনেহ'লে অসমীয়া ভাষাত এডছ লগোৱা বহুত কমেই কোম্পানী আছে। তথাপিতো যিসকলে হিন্দী ভাষাত এডছ লগায় তেওঁলোকৰ এডছবিলাক অসমীয়া ভাষাত চলি যায়, কিন্তু আৰ্নিংটো বহুত কম, কাৰণ ইণ্ডিয়ান যিবিলাক কোম্পানী আছে তেওঁলোকে 1000 ভিউজত কমচে কম 1 টকা 2 টকা এনেকুৱা চিষ্টেমত RPM আৰু CPM ওপৰত ডিপেণ্ড কৰে। কিছুমানে আপোনালোকৰ যদি RPM আৰু CPM ভাল থাকে বা আপোনালোকৰ ভিডিঅ' কণ্টেণ্ট ভাল থাকে, আপোনাৰ ভিডিঅ' দীঘল থাকে, তেনেহ'লে আপোনালোকে 1000 ভিউজত আপোনালোকে 50 টকালৈ পাব পাৰে। কিন্তু আৰু যদি তাতকৈ আপোনালোকৰ প্ৰফেচনেল ভিডিঅ' হয়, আপোনালোকৰ একাউণ্টটো পুৰণি হয়, তেনেহ'লে আপোনালোকে $1 পাব পাৰে। এইখিনিতে কথা আপোনালোক ডিপেণ্ড কৰে CPM আৰু RPM ওপৰত। আৰু যদি আপোনালোকে
বৰ্তমান সময়ত ফেচবুকত যদি আপোনালোকে শৰ্টছ ভিডিঅ' বনায় তেনেহ'লে আপোনালোকে বেছি আৰ্নিং কৰিব পাৰিব কাৰণ ফেচবুকে বৰ্তমান সময়ত ফেচবুকৰ যিটো এড অন ৰিলছ আৰু বনাছ ছিষ্টেমটো তেওঁলোকে বেছিকৈ গুৰুত্ব দি আছে যিসকলে দীঘল ভিডিঅ' বনায় তেওঁলোকক ইমান এটা গুৰুত্ব দিয়া নাই যিসকলে শৰ্টছ ভিডিঅ' বনাই আছে আৰু নিজা ভইচেৰে ভিডিঅ' বনাই আছে তেওঁলোকৰ আৰ্নিংটো ডাবল হৈ আছে আৰু তেওঁলোকৰ আৰ্নিং অতি সোনকালে হৈ আছে এতিয়া হৈছে ফেচবুক একাউণ্ট কেনেকৈ মনিটাইজ কৰিব পাৰি চাব যদি আপোনালোকৰ ফেচবুক একাউণ্টটো মনিটাইজ হোৱা নাই তেনেহ'লে আপোনালোকে ফেচবুকত ৰেগুলাৰ আপোনালোকে কণ্টেণ্ট আপলোড কৰি থাকিব আৰু যদি আপোনালোকে কণ্টেণ্ট বা আপোনালোকে ভিডিঅ' আপলোড কৰিব বা আপোনালোকৰ ফটো আপলোড নিজা ভইচ নিজা ফেচ থকা ভিডিঅ' বা নিজা সকলোবোৰ নিজা বস্তু ইউজ কৰিব বেলেগৰ যদি আপোনালোকে চাউণ্ড বা মিউজিক ইউজ কৰে তেনেহ'লে কপিৰাইট আহিব আৰু আপোনালোকৰ ফেচবুক একাউণ্টটো বহুখিনি মতলব আপোনালোকৰ ডাউনলৈ যাব হয়তো আপোনালোকৰ ফেচবুক একাউণ্টটো মনিটাইজ কৰিবলৈ বহু সময় লাগিব পাৰে কপিৰাইট আহিলে এইটো ফেচবুক মনিটাইজেশ্যন মানে কি চাওক আপোনালোকৰ ফেচবুক মনিটাইজেশ্যন মানে হৈছে আপোনালোকে ধৰি লৈছোঁ আপোনালোকৰ ফেচবুক একাউণ্টটো নৰ্মেল চলাই আছে আপোনালোকে ফটো ভিডিঅ' আপলোড কৰিলে আপোনালোকে টকা নাপায় চিম্পল যদি আপোনালোকৰ প্ৰফেচনেল মোডটো অন কৰে বা আপোনালোকৰ ফেচবুক পেজ এটা চলায় তেতিয়া কি হ'ব আপোনালোকৰ যিবোৰ ফটো ভিডিঅ' আপলোড কৰিব সেইবোৰ আপলোড কৰাৰ পিছত যেতিয়া আপোনালোকে মনিটাইজ কৰিব আপোনালোকৰ একাউণ্টটো মনিটাইজ কৰাৰ পিছত আপোনালোকে যিবিলাক ফটো ভিডিঅ' ৰিলছ আদিবোৰ আপলোড কৰিব তাত মানে কিছুমান এডছ আহিব মই যে ক'লোঁ আপোনালোক এডছ তেনেধৰণৰ কিছুমান এডছ আহিব আৰু সেই এডছৰ বিনিময়ে আপোনালোকে টকা পায় এই যে আপোনালোকে মনিটাইজেশ্যনটো এনেবল কৰাৰ পিছত আপোনালোকৰ ফটো ভিডিঅ' আপলোড কৰাৰ পিছত আপোনালোকে টকা পায় এই প্ৰচেছটোকে কয় আপোনালোকৰ মনিটাইজেশ্যন আই হোপ বন্ধুবান্ধৱ আপোনালোকে সকলোবোৰ কথা গম পালে আৰু আপোনালোকৰ যদি মনত কিবা ডাউট আছে বা আপোনালোকে কিবা সুধিব থাকে তেনেহ'লে আপোনালোকে মোক কমেণ্টত জনাব পাৰে আৰু যদি আপোনালোকক পাৰ্চনেলি মোৰ লগত কিবা কথা পাতিব আছে তেনেহ'লে আপোনালোকে মোক চিম্পলি ফেচবুকত ফ'ল' কৰি আপোনালোকে মেছেজ কৰিব পাৰে আপোনালোকে আজিলৈ এইখিনি আছিল আপোনালোক আকৌ বেলেগ কম অন্য এটা ভিডিঅ' মাজলৈ